নমস্কার, এই মুহূর্তত আত্মসহায়ক গোটৰ মহিলাসকলে দিবলৈ লৈছো ডাঙৰ খবৰ। যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে 10,000 টকা পোৱাৰ বাবে ফৰ্ম ফিল আপ কৰি জমা দিছে, সেইসকল আত্মসহায়ক গোটৰ মহিলাই ভিডিঅ'টোত ক্লিক কৰিছে। যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব, কিয়নো যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে 10,000 টকা পোৱাৰ বাবে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ ফৰ্ম ফিল আপ কৰি জমা দিছে। সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলৰ নতুনকৈ প্ৰকাশ পাইছে SHG লিষ্ট। তো আপোনালোকে নতুন লিষ্টখন যদি চাব বিচাৰে, তেন্তে আপোনাৰ হাতত থকা মোবাইল ফোনটো দি 1 ছেকেণ্ডত চাই ল'ব পাৰে। তো কেনেকৈ চাব এতিয়া আপোনালোকক বিতংভাৱে জনাই দিছোঁ, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তো ইয়াৰ কাৰণে অফিচিয়েল ৱেবছাইটটো মই অ'পেন কৰি ৰাখিছোঁ, আপোনালোককো ভিডিঅ'ৰ মাজত জনাই দিম কেনেকৈ অ'পেন কৰিব। অপেন কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে স্ক্ৰল ডাউন কৰি অকণমান তলত আহিলে ইয়াতে এটা অপশ্যনত লিখা চাব পাৰিব ফাইনেন্সিয়েল ইয়াৰ। ফাইনেন্সিয়েল ইয়াৰ যে লিখা আছে এই অপশ্যনটোতেই প্ৰথমে আপোনালোকৰ ক্লিক কৰিব লাগিব। তো এই অপশ্যনটোত যেতিয়া ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলত এনেকুৱাকৈ কেইটামান অপশ্যন আহি যাব, আপোনালোকক ক্লিক কৰি দেখুৱাই আছোঁ। তো এইটো অপশ্যনত যেতিয়াই ক্লিক কৰিব আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব FY 2023 আৰু 2024। ইয়াতে আপোনালোকে FY 2023 আৰু 2024 যে লিখা আছে এই অপশ্যনটোত ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত আপোনালোকে ডিষ্ট্ৰিক্ট অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰি দি পেলাই আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ নামৰ ওপৰত ইয়াতে ক্লিক কৰি দিব। তো ডিষ্ট্ৰিক্টৰ নামৰ ওপৰত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত আহি যাব ব্লকৰ অপশ্যন। তো ব্লকৰ অপশ্যনত ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ ব্লকৰ নামৰ ওপৰত ইয়াতে ক্লিক কৰি দিব। তো ব্লকৰ নামৰ ওপৰত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত আহি যাব গ্ৰাম পঞ্চায়তৰ অপশ্যন। তো গ্ৰাম পঞ্চায়তৰ অপশ্যনত ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ গ্ৰাম পঞ্চায়তৰ নামটো বিচাৰি উলিয়াই পেলাই নিজৰ নিজৰ গ্ৰাম পঞ্চায়তৰ নামৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আহিব ভিলেজৰ অপশ্যন। তো ইয়াতে ক্লিক কৰি আপোনালোকে নিজৰ গাঁৱৰ নামখন বিচাৰি উলিয়াই পেলাই নিজৰ গাঁৱৰ নামৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আহিব ছেল্ফ হেল্প গ্ৰুপৰ অপশ্যন। তো ইয়াতে ক্লিক কৰি ইয়াতে আপোনালোকে নিজৰ নিজৰ আত্মসহায়ক গোটৰ নাম বা SHG গোটৰ নামখন বিচাৰি উলিয়াই পেলাই নিজৰ গোটৰ নামৰ ওপৰত ক্লিক কৰি তলত চাব পাৰিব ছাৰ্চ। ছাৰ্চ যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ইয়াতে যেতিয়া ক্লিক কৰি দিব, ক্লিক কৰাৰ পিছত অকণমান টাইম লোডিং হ'ব। লোডিং হোৱাৰ পিছত আপোনাৰ গোটৰ যিকেইজন সদস্য আছে গোটেইকেইজনী সদস্যাৰ নাম ইয়াতে আহি যাব। তো ইয়াতে যদি আপোনালোকৰ নাম অন্তৰ্ভুক্ত হৈ আছে আৰু 10,000 টকা পোৱাৰ বাবে যদি মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ ফৰ্ম ফিল আপ কৰি জমা দিছে, তেন্তে নিঃসন্দেহে 10,000 টকা লাভ কৰিব। তেতিয়া আপোনালোকক দেখুৱাই দিছোঁ অফিচিয়েল ৱেবছাইটটো কেনেকৈ অ'পেন কৰিব। ইয়াৰ কাৰণে নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰি চাৰ্চ বাৰত লিখিব LIVALIHOODS ট্ৰেকিং ছিষ্টেম। এইখিনি লিখি পেলাই চাৰ্চ কৰি দিলে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত ইয়াতে লিখা চাব পাৰিব লাইভলিহুড ট্ৰেকিং ছিষ্টেম। তো ইয়াতে যেতিয়া ক্লিক কৰিব, ক্লিক কৰি দিয়াৰ লগে লগে অফিচিয়েল ৱেবছাইটখন আপোনাৰ মোবাইলত অ'পেন হৈ যাব। তো আজি ইমানেই, ধন্যবাদ।